হাই হেল্লো বন্ধু, অকল কেনে আছে? খুব ভালে হ'ব নহয় জানো? আজি আসাম টাইপ ঘৰ বনোৱাৰ যি কেঞ্চিং কাম আছে, সেই কাম আজি কৰি আছোঁ। বন্ধু অকল ভিডিঅ'টি সম্পূৰ্ণ চাব আপোনালোকে, আৰু নতুন হ'লে মানে মোৰ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। আপোনালোকে মোৰ ভিডিঅ'বোৰত কমেণ্ট নকৰে, সেইটোকে অনুৰোধ কৰিছোঁ। কমেণ্টো কৰিব যাতে আপোনালোকৰ মতামত জানিব পাৰিম, আৰু ভিডিঅ'টি শ্বেয়াৰ কৰিব। তো আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। অৱস্থা বৰ বেয়া দেই, একদম মানে ঠাণ্ডা, বহুত ঠাণ্ডাতে মানে একদম কঁপনি উঠি গৈছে ছাৰ। কাম করা হয়ে আছে বন্ধুসকল। কন এই লোক, কাহা সে আতে? শাবাশ বেটা, বহুত বড়ি।
কন হ্যাঁ লোক কাহা সে আতে বন্ধু অকলে ঢালাইয়ের কারণে রেডি হয়ে আছে কেসি এটা এই ফটোটা ঢালা হব আটা বাটি গরম কিন্তু দেই ভনসা